এটা হেৰি হল অলপ হেৰি হল এইপিনে আছে মুখটো तो दोस्तों जैसा कि आप सब देख सकते हैं ये है बैंडेड क्रेट जिसे अंग्रेजी में बैंडेड क्रेट कहते हैं, हिंदी में ऐसा हमारे यहाँ के लोकल लैंग्वेज में इसे हकाहप कहते हैं। ये हमारे नॉर्थ ईस्ट में पाया जाने वाला सेकंड लार्जेस्ट वेनमस स्नेक है। इसे अभी रात के 10:30-11 बजे हम रेस्क्यू करने के लिए आए हैं। वीडियो में बने रहिएगा। ইউটিউবত চেনেল আছে চাই ল'বা, আছে তাতে নাম্বাৰ চাম্বাৰ চব দিয়া আছে। বহুত মানুহৰ বেলেগ বেলেগ ধৰণৰ কথা আছে তাৰ লগত, ইয়াৰ লগতো আছে নোহোৱা নহয়। বিষাক্ত সাপৰ আমাৰ অসমত পোৱা দ্বিতীয় সবতকৈ বিষাক্ত সাপৰ ভিতৰত হেৰি কৰিলে মানে কৈ কিনে ভৰাব পাৰে, কিন্তু ডাঙৰ চুদুঙা ৰান্ধিছে নাথাকে মিঠা কথা, সেনেকুৱা একো নাথাকে, কোনো সাপৰে নেজত বেজি নাথাকে। মানুহে কয় মছা মছা সাপে নেচে মাৰে, নাথাকে, মই খুলি পিনে উলিয়াই দেখাই দিব পাৰিম, নাথাকে। ইয়াৰ নেজটো আচলতে কি হয় জানে নাই, ইয়াৰ নেজটো বেলেগ সাপৰ নিচিনা জোঙা হয়, ঘোটা, সি কি কয় খেলিবলৈ জোৰ অলপ বেছিকে পায়,
সেইকাৰণে মানুহে ভাবে কি কাইট থাকে বুলি জঙ্গলত মেলা হব যেনেকে ধৰা তেনেকে মিল দিয়া খালি এইটো সাপ আমি কত মেলো সেইটো আমি মানে ভিডিঅ' দি পিনে দিলো বহুত মানুহ ইয়াৰ বেলেগ বেলেগ ব্যৱসায় আছে ন।